হেল্ল' ফ্ৰেণ্ডছ, মই মোৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ নিশ্চয় ভালে, মোৰো ভালে। আজি যিহেতু জন্মাষ্টমী হয়, আমাৰ ইয়াতে পাতিছে, মই এতিয়া তালৈ যাবলৈ ওলাইছোঁ। ইয়াৰ গামোচা চামোচা লৈছোঁ, এতিয়া যামগৈ। বহুত গৰম, বহুত ঘামি হৈছোঁ, এতিয়া যাম, মই তালৈ ওলাই আছোঁ। আপোনালোকক সকলোকে মই জন্মাষ্টমীৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিছোঁ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে, তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব। আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে, তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যিসকলে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ। আৰু যিসকলে এতিয়ালৈকে কৰা নাই, তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব। বলক তেতিয়াহ'লে মই মোৰ ভিডিঅ'টোলৈ আগবাঢ়ো। এতিয়া কেঁচা মিঠৈখিনি আমি বনাই মেলি ৰেডি কৰিছোঁ। এইখিনি এতিয়া হৈ যাব, বেছি সময় নাই আৰু। এইফালে পকা মিঠৈখিনি বনাইছে, পকা মিঠৈখিনি বনোৱা হৈ গ'ল। এয়া প্ৰসাদখিনি ধুই মেলি থৈ দিয়া হৈছে, এয়া কলখিনিও ধুলে, সকলোখিনি ধুই মেলি আজৰি হৈছে। এতিয়া নামভাগ পাতিব, এয়া নামভাগ পাতি মেলি ধুনীয়াকৈ এতিয়া ইয়াত ভগৱানৰ ওচৰত ধূপ চাকি বন্তি জ্বলাইছে। এতিয়া ঢাৰি পাৰি থৈছে, এতিয়া ইয়াত নাম হ'ব। সকলোৱে মিলি আমি এনেকৈ কৃষ্ণাষ্টমীটো পালন কৰিছোঁ। আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে জনাব। এয়া নাম কীৰ্তন এতিয়া আৰম্ভ হৈছে, ইয়াৰ পিছত বেছি সময় আৰু নামষাৰ ভাঙিব। এয়া এতিয়া নাম গাই আছে। নামষাৰ ভাঙিবলৈ হৈছে, ইয়াৰ বেছি সময় নাই। এয়া প্ৰসাদ বিতৰণ কৰিছে, এয়া প্ৰসাদ ভাগ ভগৱানৰ ওচৰত সকলোকে প্ৰসাদ ভগাই দিছে। এতিয়া ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম। আজিলৈ আহিছোঁ, বাই বাই।